নমস্কাৰ বন্ধুসকল, উন্নতি ফিল্ডলৈ মহামতলৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি ৰাতিপুৱাই আহিলোঁ বেলেগ ড্ৰেছত। আপোনালোকে নিশ্চয় দেখিছে, এয়া ধুতি আৰু পঞ্জাৱী শ্বাৰ্টটো নাই মোৰ লগত, সেইকাৰণে এই স্পৰ্টিংটোকে পিন্ধিলোঁ, হোৱাইট টি-শ্বাৰ্টটোকে। আছোঁ মই আমাৰ কেম্পৰ এটা নামঘৰ, ধুনীয়া নামঘৰ নতুনকৈ বনাইছে, আপোনালোকক দেখুৱাব চেষ্টা কৰিম নামঘৰটো। আজি আছে পুৱা, মই এতিয়া 6টা বাজিছে, পুৱা 6টা বজাতে আহিছোঁ। আজি আছে পতাকা উত্তোলন, গামোচা উঠোৱা বুলি কয়, কি বুলি কয় মই নাজানো ভালদৰে, কিন্তু আপোনালোকক দেখুৱাই থাকিম, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আমাৰ এয়া আৰক্ষী চাউনি 22 আইআবিনৰ হেডকোৱাৰ্টাৰত এটা ধুনীয়া আটকধুনীয়া নামঘৰ বনাইছে, আপোনালোকক দেখুৱাব চেষ্টা কৰি আপোনালোকে চাই থাকিব ভিডিঅ'টো শেষলৈকে। আপোনালোকক চাওক, এখন মূল তোৰণ এভাগ মই আপোনালোকক দেখুৱাইছোঁ। মূল তোৰণ হৈছে দুখন, এখন হৈছে ভিতৰৰ ফালে থকা আমাৰ মূল তোৰণ, য'ত ধুনীয়াকৈ লিখা আছে। আৰু এটা কথা কৈ থওঁ, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক জনাই থওঁ যে এই নামঘৰ ভাগ বনোৱাৰ প্ৰচেষ্টাটোত কৃতিত্ব দিব লাগিব, অৰ্থাৎ ধন্যবাদ দিব লাগিব যে আমাৰ অধিনায়ক মহোদয় মুছলে উদ্দিন আহমেদ ডাঙৰীয়াই তেখেতৰ প্ৰচেষ্টাত সম্পূৰ্ণ জোৱান আৰু কৰ্মচাৰী মিলি এই নামঘৰ ভাগ বনাইছে। আৰু ইয়াত যিসকল মিস্ত্ৰী অৰ্থাৎ কাৰিকৰ লাগিছে, এই কাৰিকৰসমূহ সম্পূৰ্ণ আৰক্ষীৰ এই জোৱান আৰু কৰ্মচাৰী বুলি ক'ব লাগিব। ইয়াত বাহিৰা কোনো মিস্ত্ৰী বা কাৰিকৰ আনি ইয়াৰ এই মন্দিৰভাগটো নিৰ্মাণ কৰা নাই। সেইটো কাৰণে ভাল লাগিছে যে অসম আৰক্ষী জোৱানসকল আৰু কৰ্মচাৰীসকল মিলি এই নামঘৰভাগ বনাইছে, সেইকাৰণে মই আপোনালোকক দেখুৱাব চেষ্টা কৰিছোঁ। আৰু ধন্যবাদ দিব লাগিব যে আমাৰ অধিনায়ক মহোদয়ৰ প্ৰচেষ্টাত ইমান এটি ধুনীয়া নামঘৰ তেখেতে বনাইছে। আৰু চাব আপোনালোকে ভিডিঅ'টো শেষলৈকে, ভাল পাব, যথেষ্ট ভাল পাব। অসম আৰক্ষী বাহিনী চাউনিত ভিতৰত এনেকুৱা এটা নামঘৰ, আটক ধুনীয়া নামঘৰ, হয়তো অসমৰ আৰক্ষী বাহিনী ক'তো নাই এনেকুৱা ধুনীয়া নামঘৰ। এইটো বাহিৰত আছে যিহেতু, এইটো আঠখেলীয়া নামঘৰ আছে, আঠখেলীয়া নামঘৰ আহিত এই নামঘৰটো বনোৱা হৈছে। আমাৰ অসম আৰক্ষী বাহিনী 22 IIBN লিকাবালীস্থিত কেম্পত বনাইছে এই বাহিনী, সেই নামঘৰটো জগতগুৰু শ্ৰীমন্ত শংকৰদেৱৰ নামঘৰ। আপোনালোকক দেখুৱাব চেষ্টা কৰিম সম্পূৰ্ণ নামঘৰটো, আপোনালোকে চাই ল'ব। এইখন হৈছে গেট, মেইন তোৰণখন মই দেখুৱাই আহিলোঁ ইতিমধ্যে, এখন হৈছে ছেকেণ্ড তোৰণ অৰ্থাৎ বাট চৰা। এইটো আজি এইটো পতাকা উত্তোলন কৰিব, গামোচা উঠোৱা বুলি কৈছে, কিন্তু মই ভালদৰে নাজানো, আপোনালোকে কমেণ্ট কৰি জনাবচোন কি বুলি কয়। এইটো নতুনকৈ ধুনীয়াকৈ বনাইছে এটা পতাকা ফ্লেগ ষ্টিং, চাওক ধুনীয়াকৈ কলপুলি চলপুলি আজি সজোৱা হৈছে, ধুনীয়াকৈ কি ধুনীয়াকৈ বনাইছে আপোনালোকে নিজে চাওক, লক্ষ্য কৰিলে গম পাব। এইখন হৈছে মেইন তোৰণ বুলি ক'ব লাগিব, ৰাস্তাৰ ফালৰ পৰা অৰ্থাৎ আপোনালোকে আহিব পাৰে, এইফালৰ পৰা সোমাব পাৰে। মেইন হাইৱে কাষৰ পৰা, এখন লিকাবালীস্থিত হাইৱে কাষে পৰা আপোনালোকে এই নামঘৰত প্ৰৱেশ কৰিব পাৰে এইখন ৰাস্তাৰ কাষেদি। এইটো ৰাস্তাৰ ফালে এখন গেট আছে, আপোনালোকে চাই ল'ব গেটখন কি ধুনীয়া গেট। আপোনালোকে এইটো নামঘৰটো হৈছে এখন, ৰাস্তাটো মই দেখুৱাম কোনফালৰ পৰা আপোনালোকে আহিব লাগিব। এইটো হৈছে ৰাস্তাৰ এপিনে যেন লিকাবালী যি পিকনিক স্পট তালৈ যোৱা ৰাস্তাটো কাষতে আছে, আপোনালোকে আহিব পাৰে, ইয়াত সোমাব পাৰে।
মই ভিডিওটো বনালো এইকাৰণে বনালো যেহেতু অকম আৰক্ষী লগত মই ৰিলেটেড ভিডিওবোৰ দি থাকো সেইবাবে মই এই ভিডিওটো দিব চেষ্টা কৰিছো কাৰণ যেহেতু এই নামঘৰটো আছে আমাৰ অসম আৰক্ষী বাহিনী 22 এপি আইআইবিএনৰ বেটেলিয়নৰ ভিতৰত আৰু অসম আৰক্ষী জোৱানসকলে মিলি অৰ্থাৎ সমগ্ৰ জোৱানে মিলি এই ভিডিওটো এই নামঘৰটো বনাবলৈ চেষ্টা কৰিছে বনাইছে আৰু অতক ধুনীয়া এটা নামঘৰ আপোনালোকে চাব কেনেকুৱা পাইছে জনাব কমেণ্ট কৰিব যিহেতু এনেকুৱা ভিডিঅ' বহুতে নিদিয়ে আৰু বহুতৰ জ্ঞাত নহয় সেইবাবে মই দিব চেষ্টা কৰিছোঁ সমগ্ৰ পৰিৱেশটো চাওঁ আপোনালোকে কি ধুনীয়া এটা নামঘৰ বনাইছে কেমেৰা কোৱালিটিটো বেয়া হ'ব পাৰে কিন্তু আপোনালোকে নিশ্চয় ভাল পাব দেখি আহিলে ভাল পাব ভক্তপা ৰাইজ আপোনালোকে আহিব পাৰে এখন মেইন গেট ইয়াত ভাস্কৰজ্যোতি মহন্ত ছাৰে ডিজিপি ভাস্কৰজ্যোতি মহন্ত ছাৰে এই নামঘৰটো ইনগ্ৰেট কৰিছিলে অৰ্থাৎ ফিটা কাটি থৈ গৈছিলে এইখন চাওক নেম প্লক আছে 7 নৱেম্বৰ 2021 ডিজিপি অসমৰ ডিজিপি মহোদয় ভাস্কৰজ্যোতি মহন্ত আহি ছাৰ আহিছিলে এইখন ধুনীয়াকৈ ইয়াত মেইন গেটখনৰ ফিটা কাটিছিলে ডিজিপি ছাৰে সেইটো চাওক কি ধুনীয়া এইখন মেইন গেট ভিতৰলৈ আহিছোঁ চাওক জগতগুৰু শ্ৰীমন্ত শংকৰদেৱ নামঘৰ বাটচৰা আপোনালোকে চাব ইয়াৰ প্ৰত্যক্ষ কৰক কি ধুনীয়া এটা নামঘৰ সুন্দৰ বাটচৰা বনাইছে মই নামঘৰটো ভিতৰ ভাগলৈ যাবলৈ চেষ্টা কৰি আপোনালোকক ভিতৰখন দেখুৱাম ভিতৰৰ ভাগটো কেনেকুৱা ভিতৰৰ ভাগটো দেখিলে আপোনালোকে অতিকৈ মোহিত হৈ যাব সেয়া ভিতৰলৈ আহিছোঁ আপোনালোকে চাব ধুনীয়া হৰিনাম লাগি আছে আপোনালোকে সেয়া মই ভিতৰত আহিছোঁ ভিতৰত আহিবলৈ চেষ্টা কৰিছোঁ ভিতৰৰ ভাগটো আপোনালোকক দেখুৱাম কৃষ্ণ গেটখন আপোনালোকে চাব গেটখন মই দেখাইছোঁ ফাৰ্ষ্ট টাইম গেটখনে চাওক কি ধুনীয়া গেট এখন বনাইছে সেইখন চাওক গেটখন এখন মই ভিতৰলৈ যাব চেষ্টা কৰিম কৃষ্ণ কি ধুনীয়া এটা আটক ধুনীয়া নামঘৰ আপোনালোকে ভিতৰখন চাব মণিকূট ভাগটো চাব কি ধুনীয়া মণিকূট এটা আছে ইয়াত হেৰি হৰিনাম লগাত আছে আজি যিহেতু হেৰি আছে পতাকা উত্তোলন আছে সেইবাবে চাওক ভিতৰ ভাগ চাওক আপোনালোকে মণিকূট ভাগ চাওক কি ধুনীয়া মণিকূট চাওক মণিকূট চাওক কি সুন্দৰকে বজাইছে সকলো আইদেউ সমষ্টিলৈ ভাতৃ জনাই আজি আমাৰ এই ধৰ্মধ্বজা উদ্বোধনী অনুষ্ঠানটোৰ উদ্বোধনী কৰিবৰ বাবে আমাৰ বেটেলিয়নৰ অধিনায়ক মহোদয় ছাৰ মুছলেহুদ্দিন আমিন তেখেতে আজি আমাৰ এই ধৰ্মধ্বজাভাগে শুভ উদ্বোধনী কৰিব
Oh.